Hello friends, welcome to my channel. আজি মই বনাবলৈ গৈ আছো নৰসিংহৰ পাতেৰে ডাঙৰ নিমকি। হোটেলৰ নিচিনা সিম্পল নিমকি সকলোৱে খাই পাইছে, কিন্তু নৰসিংহৰ পাতেৰে নিমকি খাই পাইছেনে বাৰু? যদি খাই পোৱা নাই আপোনালোকেও এনেকৈ ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে মোক কমেন্ট কৰি জনাব নাপাহৰিব। গতিকে আহকচোন ভিডিওটো আৰম্ভ কৰো। নৰসিংহৰ নিমকি বনাবলৈ মই 2 কাপ ময়দা লৈছো আৰু অলপমান নৰসিংহৰ পাত লৈছো। প্ৰথমে মই নৰসিংহৰ পাতখিনি তেলত মুৰমুৰীয়াকৈ ভাজি লম। এয়া গেছত এটা কেৰাহী দিছো, ইয়াত 3 চামুচ ৰিফাইন তেল দিম। এতিয়া তেলখিনি লো ফ্লেমত অলপ গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ গল, এতিয়া ইয়াত নৰসিংহৰ পাতখিনি দি লো ফ্লেমত ভালকৈ ভাজি লম। নৰসিংহৰ পাতখিনি ভালকৈ ভজা হৈ গল, এতিয়া এইখিনি তেলখিনিৰ সৈতে বাটি এটাত লৈ লম। এতিয়া নৰসিংহৰ পাত আৰু তেলখিনি অলপ সময় ঠাণ্ডা হ'বলৈ দিম। এইখিনি মোৰ ঠাণ্ডা হৈ গল, এতিয়া ময়দাখিনিত নিমখ দিম, লগতে নৰসিংহৰ পাত আৰু তেলখিনিও একেলগে দি দিম। এতিয়া এইখিনি মিক্স কৰি দিম। এইখিনি মোৰ ভালকৈ মিক্স কৰা হৈ গল। ময়দাখিনি যদি হাতেৰে মুঠি মাৰিলে এনেকৈ লাডু হৈ যায়, তেন্তে তেলখিনি ইয়াৰ লগত ভালকৈ মিক্স হৈ গৈছে। এতিয়া ইয়াত অলপ অলপকৈ পানী দি এইখিনি মই ভালকৈ মাৰি লম। ময়দাখিনি মই একেবাৰে টাইট কৰি মাৰি লম। যিমানে টাইট হ'ব সিমানে নিমকিখন ক্ৰিস্পি হ'ব। ময়দাখিনি মই টাইট কৰি মাৰি ললো, এতিয়া এইখিনি 5 মিনিট ঢাকনি মাৰি থৈ দিম। 5 মিনিট হৈ গল, এইখিনি আকৌ এবাৰ 1 মিনিট মান মাৰি লম। এতিয়া এনেকুৱা সৰু সৰু লাডু কৰি ৰুটিৰ আকাৰত বেলি লম। ৰুটিখন যিমান পাৰে সিমান পাতল কৰি বেলিব। এয়া মোৰ ৰুটিখন বেলা হৈ গল, এতিয়া ৰুটিখনৰ ওপৰত অলপ শুকান ময়দা ছটিয়াই দি এইখন ভাজ কৰি দিম। আকৌ অলপ ইয়াৰ ওপৰত ময়দা ছটিয়াই দি এইখন 3 কোণীয়া ভাজ কৰি দিম। আৰু এনেকৈ কোণটোত প্ৰেছ কৰি দিম, যাতে তেলত দিলে এইখন খুলি নাহে। এতিয়া ৰুটিখন সামান্য বেলি দিম। আৰু এনেকৈ কাটা চামুচেৰে 4টামান ফুটা কৰি দিম। এয়া মোৰ প্ৰথমখন নিমকি ৰেডি হৈ গল। এনেকৈ মই বাকি কেইখন নিমকিও বনাই লম। এয়া মোৰ গোটেই কেইখন নিমকি তেলত দিবৰ বাবে ৰেডি হৈ গল। এতিয়া কেৰাহী এটাত আধা কাপ তেল দিছো, তেলখিনি লো ফ্লেমত সামান্য গৰম হ'বলৈ দিম। তেলখিনি সামান্য গৰম হৈ গল, এতিয়া ইয়াত নিমকি কেইখন দি দিম।
প্ৰথমে মই দুখনকৈ দিছোঁ। নিমকি কেইখন এনেকৈ ফুলি আহিলে উলুটাই দিম আৰু গোল্ডেন ব্ৰাউন হোৱালৈ ভালকৈ হ'বলৈ দিম। নিমকি দুখন গোল্ডেন ব্ৰাউন হৈ গ'ল। এতিয়া এই দুখন প্লেট এখনত উলিয়াই লম। এই দুখনো হৈ গ'ল। এনেদৰে মই গোটেই কেইখন লো ফ্লেমত বনাই ল'ম। এয়া চাওক, মোৰ নৰসিংহৰ ফ্লেভাৰৰ নিমকি কেইখন খাবৰ বাবে ৰেডি হৈ গ'ল। নিমকি কেইখন কিমান ধুনীয়া ক্ৰিস্পি হৈছে, খাবলৈ খুবেই সোৱাদ হৈছে। আপোনালোকেও ট্ৰাই কৰি চাব। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিলৈ ইমানেই। বাই বাই ফ্ৰেণ্ডছ।